Hey guys, welcome back to my YouTube channel PT Bharsa Ranati video লৈ যদি আপোনালোকে মোৰ ভিডিওবোৰ ফাৰ্স্ট টাইমৰ বাবে চাই আছে দেন হাই বাই ফ্ৰেন্ড আশা কৰো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰি থৈ দিছে দেন থ্যাংক ইউ সো মাচ ওইড তো আজি ৰাতিপুৱাৰ পৰা ভাবি আছিলো আজি এটা ডেইলি ব্লগ বনাও ডেইলি ব্লগ নহয় অকমান কিবা কৰিম তো সেইখিনি ভিডিও বনাই কেনে দেখুৱাম বুলি তাৰ পিছত ভিডিও বনাও বুলি থাকোতে ভাবি আছিলো তাৰমানে কিবা এটা আজি DIY কৰি অকমান কিবা এটা কৰি দেখুৱাম আজি হৈছে 4 মে তাৰ পিছত ভাবি থাকোতে মায়ে আহিলে ইফালে ছাগলীৰ কাৰণে গছৰ পাত পাৰিব আৰু মুকু মাতিলে আহিলে মই জাস্ট এনে আৰু মাৰ মানে কোম্পানী দিব কাৰণে হেল্প কৰিব কাৰণে নহয় মই জাস্ট পাতকেটা উঠাই লৈছো পাৰিবতো নোৱাৰো ইমান ভাৰী এই পাত তো মই জাস্ট কোম্পানী দিব কাৰণে আহিছো আৰু আমাৰ মাই চাও পাত পাৰি আছে কম ডেঞ্জাৰ টিৰি নহয় এইটো অ মা কোতে এই তাৰপিছতে আৰু ভিডিওটো ইয়াৰ পৰা ভাবিছো আজি ৰাস্তাৰ সন্মুখৰ পৰা ষ্টাৰ্ট কৰি দিও এতিয়া আকৌ নেদেখাও মানে ঘৰত যাই কেনে আজি কিবা এটা বনাই কেনে দেখুৱাম ভাবিছো সেইকাৰণে আৰু ৰাস্তাৰ পৰা ভিডিওটো মই ষ্টাৰ্ট কৰি দিলো চাই থাকিব ভিডিওটো এইখিনি এনে আৰু আপোনালোকে ভাবিব কি গছৰ পাত পাৰা দেখাই আছে বুলি পাত পাৰা দেখাবৰ কাৰণে আনা নাই এনে জাষ্ট ইয়াতে ষ্টাৰ্ট কৰিলো আৰু ভিডিওটো মই ৰাতিপুৱা প্ৰায় 11:30 মান বজাতে মই ভিডিওটো ষ্টাৰ্ট কৰি দিছিলো আৰু ভাবিছিলো যে আপোনালোকক কিবা এটা DIY কৰি আজি এটা ভিডিও বনাই দেখুৱাও বাট DIY কৰাৰ কাৰণে মোৰ ওচৰত নাছিলে ফেভিকল আৰু সেই কাৰণে 11:30 মান বজাতে ষ্টাৰ্ট কৰা ভিডিওটো এতিয়া 3:30 বাজিছে আৰু এতিয়াহে মই কন্টিনিউ কৰিবলৈ লৈছো ইমান টাইম কিন্তু গল এনে ভিডিও বনাও বুলি থাকোতে বনাই হোৱা নাছিলে তো এতিয়া 3:30 বাজিছে আৰু মই এতিয়া গৈ পেলাই ফেভিকল লৈ আহিলো আৰু এতিয়া মই ভাবিছো যে ভিডিওটো কন্টিনিউ কৰো যেহেতু বনাও বুলি ভাবিছো আৰু সেইকাৰণে বনাওয়ে তো এতিয়া মই DIY কৰিম আৰু আপোনালোককো দেখুৱাম কি বনাও তো আপোনালোকে কি বনাও মই চাই থাকিব ভিডিওটো